স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট আৰু আৰম্ভ কৰিছোঁ আজিৰ অনুষ্ঠান বিষয়ে গুৰুত্বপূৰ্ণ নগাঁও জিলাৰ ঢিঙত যোৱা কেইটামান দিনৰ পৰা কিছু ডকাইতীৰ ঘটনা ৰিপৰ্ট হৈছিল আৰু ডকাইতী ঘটনাবোৰ এনেকুৱা আছিল যে নিশা টোপনিত থাকে গৃহস্থ খিৰিকী ভেণ্টিলেটৰ ইত্যাদি ফাঁকেদি কি হৈছোঁ ৰাসায়নিক দ্ৰব্য স্প্ৰে কৰে লোকসকল অচেতন হৈ যায় আৰু সা সম্পত্তি লোট কৰি লৈ যায় এতিয়া আৰু সম্পূৰ্ণ তথ্য ভেৰিফাই হোৱা নাই গতিকে নম্বৰটো ক'বলৈ দিগদাৰ কিন্তু এটা ধাৰণা কৰা হৈছে যে বিছটামান এনে ডকাইতি সংঘটিত হৈছিল ইয়াৰ পাছত আজিৰ পৰা তিনি চাৰিদিন পূৰ্বে এটা ঘটনা হ'ল য'ত এগৰাকী মহিলাই ক'লে যে তেওঁ অচেতন অৱস্থাতে তেওঁৰ ওপৰত যৌন নিৰ্যাতন চলোৱা হৈছিল আৰু তেওঁ সেই অভিযোগ লৈ থানাত দিবলৈ গ'ল এতিয়া যৌন নিৰ্যাতন বলাৎকাৰ নে অন্যান্য ধৰণৰ নিৰ্যাতন এই কথাটো স্পষ্ট নহ'ল কিন্তু পুলিচে আচৰিতভাৱে ঢিংক থানাৰ ৰচীয়ে গোচৰটো নলৈ তেওঁ উভতাই পঠালে পুনৰ আকৌ এটা ঘটনা ঘটিল আৰু পুনৰ গ'ল মহিলাগৰাকীয়ে ক'লে যে এগৰাকী বহি বৃদ্ধ বৃদ্ধ গতিকে বৃদ্ধ বয়স যথেষ্ট তেওঁৰ নাম ঠিকনা আমি ক'ব নোৱাৰোঁ তেওঁ গ'ল তেওঁ গৈ ক'লে যে মোক বলাৎকাৰ কৰা হৈছে আৰু কেছ ল'ব লাগে পুলিচে পঠাই দিলে কেছ নলয় আৰু তাৰপাছত খা খবৰ ওলাল সাংবাদিকসকল গ'ল স্থানীয় লোকে জনাজনী হ'ল ছাত্ৰ সন্থাৰ লোকসকল গ'ল ব্যৱসায়িক সন্থা আহিল আৰু খা খবৰ কৰি মুখে মুখে এটা কথা এতিয়া চলি আছে এই সংখ্যাটো এতিয়া মই ন দি ক'ব নোৱাৰোঁ কিন্তু একে ঘৰতে একাধিক মহিলাসহ কেইবাগৰাকীও বহুকেইগৰাকী সংখ্যাটো কোনে কোনে বিচু ক'ব বিচাৰে নহ'বও পাৰে কিন্তু নিৰ্যাতন শাৰীৰিকভাৱে নিগ্ৰহ চলোৱাৰ ঘটনা সংঘটিত হৈছে বুলি কোৱা হৈছে ইয়াক লৈ আজিৰ প্ৰতিবাদ হ'ল অতি দুৰ্ভাগ্যজনক কথা যে যিটো সময়ত মহিলাগৰাকীয়ে অভিযোগ লৈ গ'লে কেছ ৰেজিষ্টাৰ কৰিবই লাগে আঠচল্লিছ ঘণ্টাৰ ভিতৰত নতুন ভাৰতীয় ন্যায় সংহিতা হ'ল আৰক্ষী প্ৰশিক্ষণ দিয়া হ'ল তাৰপাছতো ঢিঙৰ আৰক্ষী অধীক্ষকজনৰ এনে আচৰণ কিয় নগাঁও জিলা আৰক্ষীৰ শীৰ্ষ বিষয়াসকলে কি কৰিছে আজি দুই চাৰি লোকে যেতিয়া খবৰটো জনাজনী হ'ল আন্দোলন হ'ল পথ খবৰোধ হ'ল তাৰপাছত মই শুনা মতে আৰক্ষীয়ে এনে এটা ধাৰণা দিবলৈ বিচাৰিছে যে বলাৎকাৰ হোৱা নাই বলাৎকাৰ নহ'লেও যৌন নিৰ্যাতনটো হৈছে যে আপোনালোকে কি বলৎকাৰ আৰু যৌন নিৰ্যাতনক দুটা কেটেগৰীত কৰি যৌন নিৰ্যাতনটো আপোনালোকে অসমীয়া এগৰাকী খিলঞ্জীয়া নাৰীৰ ওপৰত এনেধৰণৰ যৌন নিগ্ৰহ আপোনালোকে কি মানে এভয়ডেবল ক্ৰাইম বুলি ভাবিছে নেকি আৰু এইটো তেনে সৰু ঘটনা গৈছে নেকি ক'ৰবাত ক'ৰবাত এগৰাকী মহিলাৰ গাত যদি কোনো এজন লম্পতে এটা লম্পতে হাত দিয়ে সেইটোও ডাঙৰ ঘটনা এগৰাকী নাৰীৰ শ্লীলতাহানি এগৰাকী হ'লেও বহুত ডাঙৰ ঘটনা আমি বিচলৈ নাযাওঁ এগৰাকীৰ যদি হৈছে দুগৰাকীটোতো প্ৰমাণিত হৈছে যদি সঁচাকৈ সংখ্যাটো বিছ হয় গতিকে বিপদজনক ঘটনা হৈছে ৰাজনৈতিক কথা বতৰা পাতিম ৰাজনৈতিক কথা বতৰা আমি পাতি থাকোঁ কিন্তু এই ঘটনাটোক লৈ এতিয়া দুটা কথা স্পষ্ট হৈ পৰিছে ভাৰতীয় ন্যায় সংহিতা একাংশ আৰক্ষীয়ে বুজি পোৱা নাই দ্বিতীয়তে কিছু ঠাইত এনেধৰণৰ ঘটনা সংঘটিত হৈছে তৃতীয়তে সৰু সুৰা ঘটনাবোৰক আৰক্ষীয়ে গুৰুত্ব নিদিয়া হৈছে যোৱা কেইটামান দিনত গুৱাহাটীত মানুহে মুকলি ঠাইত কে চিৰ যদি কাৰোবাৰ ব্যৱস্থা আছিল তেনেহ'লে কোনো তামৰ তাঁৰবোৰ কাটি কাটি নিয়া এটা হৈ আছে বুলি চে আজিকালি এফ আই আৰো নলয় এইবোৰ ক্ষেত্ৰত একো নকৰেও কিন্তু সেইবুলি এতিয়া এইবোৰ ওপৰত কেতিয়াও ৰোধ নহ'ব নেকি গুৱাহাটী মহানগৰীত প্ৰায় প্ৰতিদিনেই চিলনী চোৰ মহিলা এগৰাকী ৰাতিপুৱা খোজকাঢ়িবলৈ ওলাব নোৱাৰে বেংকৰ পৰা মানুহজনে পইচাকেইটা লৈ ঘৰলৈ আহিব নোৱাৰে বেংকত দিনটোৰ ব্যৱসায় সামৰি পইচাকেইটা জমা থবলৈ যাব নোৱাৰে গুৱাহাটীত এনেকুৱা দৈনিক ঘটনা ঘটে এইবোৰ ঘটনাখিনি এতিয়া আমি নেগলিজিবল আমি এভইডেবল ক্ৰাইম বুলি গণ্য কৰিম নেকি নে আৰক্ষীয়ে এটা নতুন পৰিভাষাৰ সৃষ্টি কৰিছে নেকি যে এনেধৰণৰ ক্ৰাইম হ'লে আমি কৰিম আৰু এনেধৰণৰ ক্ৰাইম হ'লে আমি নকৰিম মই নিজে এনেকুৱা এখন দুখন গাঁও জানো প্ৰয়োজন হ'লে আৰক্ষী বিষয়াসকলক মই ক'ম মোৰ লগত যোগাযোগ কৰিলে মই তথ্য পাতি দিম এখন গাঁৱত মই অলপতে হিচাপ কৰিলোঁ পঞ্চল্লিছ ঘৰমান মানুহ আছিল মই বহি তিনিআলি বহি চবৰ গাঁৱৰ মানুহৰ লগত কথা পাতিলোঁ পঞ্চল্লিছ ঘৰমান মানুহত যোৱা দুই তিনি বছৰ মানৰ ভিতৰত ডেৰশ বাৰমান চুৰি ডকাইতি ইত্যাদি হৈছে অসমৰ মানুহ অসমৰ গাঁও খিলঞ্জীয়া মানুহৰ গাঁও আমি এতিয়া কোন সম্প্ৰদায় কোন ধৰ্ম কোন জাতি এইবোৰ আমি বিবেচনা নকৰোঁ সেইবোৰ খিলঞ্জীয়া মানুহো থাকিব পাৰে নাথাকিবও পাৰে এইবোৰ বেলেগ কথা সেইবোৰ এটা আন পলিটিচিয়ানৰ কাম বা ৰাজনৈতিক নেতাই সেইবোৰ চৰ্চা কৰিব কিন্তু ঘটনাটো হ'ল যে এই ঘটনাটোত মানে এনেকুৱা এটা ঘটনা হ'বলৈ গৈ আছে নেকি যে সৰু চোৰক নধৰোঁতে নধৰোঁতে সৰু চোৰ ডাঙৰ চুৰ হৈ গৈছে আৰু ডাঙৰ চোৰবোৰক নিয়ন্ত্ৰণ নকৰি আৰক্ষীয়ে নিজেই এখন জাল পাতিছে আৰু ডাঙৰ চোৰৰ সৃষ্টি কৰি আছে সৰুৰ পৰা লাহে লাহে ডাঙৰ চোৰ হয় ডাঙৰ ডকাইত হয় ডাঙৰ হত্যাকাৰী হয় বলাৎকাৰী হয় এই বিষয়টো আলোচনা কৰিম মোৰ সৈতে মন্ত্ৰী সঞ্জয় কিষাণ ডাঙৰীয়া আছে স্বাগতম জনাইছোঁ আপোনাক মোৰ সৈতে উপস্থিত আছে আব্দুল বাটিন খন্দেকাৰ ডাঙৰীয়া কংগ্ৰেছৰ বিধায়ক আপোনাকো স্বাগতম জনাইছোঁ পাৰ্থপতিম বৰা ডাঙৰীয়া আছে মোৰ সৈতে অসম গণ পৰিষদৰ মুখপাত্ৰ আপোনাকো স্বাগতম জনাইছোঁ মোৰ সৈতে জয়ন্ত বসুমতাৰী ডাঙৰীয়া আছে সাংসদ নতুন দিল্লীৰ পৰা মোৰ সৈতে পোনপটীয়াকৈ সংযুক্ত হৈছে বসুমতাৰী ডাঙৰীয়া আপোনাকো স্বাগতম জনাইছোঁ এটাও মুণ্ডা ডাঙৰীয়া আছে প্ৰাক্তন মন্ত্ৰী কংগ্ৰেছৰ কংগ্ৰেছ নেতা মুণ্ডা ডাঙৰীয়া আপোনাকো স্বাগতম জনাইছোঁ আৰু আমি সমগ্ৰ বিষয়টো চৰ্চা কৰিম মই প্ৰথমতেই চঞ্জয় কৃষ্ণ ডাঙৰীয়া ওচৰলৈ আহিছোঁ সঞ্জয় কৃষণ ডাঙৰীয়াই দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হৈছে ৰাজনৈতিক কথা আমি পাতিম দুই চাৰিটা আমাৰ ৰাজনৈতিক বিষয়ে আছে কিন্তু এইটো আমি প্ৰথমতে এবাৰ বিষয়টো মীমাংসা কৰি ল'ব বিচাৰিছোঁ নিশ্চয় তেওঁ অতি দুৰ্ভাগ্যজনক কথা কথাটো আজি মই বিশেষভাৱে অলপ আগতে মই গম পাইছোঁ যে এনেকুৱা এটা কথা বিশেষভাৱে ঢিঙত হৈ আছে অতি দুৰ্ভাগ্যজনক কথা আচলতে অসমৰ প্ৰতিগৰাকী মহিলাৰ নিৰাপত্তা আৰু মানুহৰ নিৰাপত্তা আমাৰ চৰকাৰে সুনিশ্চিত কৰিছে আৰু তেনে অৱস্থাত এনেকৈ এটা ঘটনা ইতিমধ্যে হৈছে ঢিঙত ই অতি দুৰ্ভাগ্যজনক ঘটনা আৰু ইয়াক মই অন্তৰ্কণে গৰিহণা দিছোঁ আৰু আজি আপোনালোকৰ চেনেলৰ জৰিয়তে বা আপোনালোকৰ জৰিয়তে আমি গম পাইছোঁ যে বিষয়টো যিজন স্থানীয় থানাত তেওঁলোকে যোৱাৰ পাছত আচলতে যিদৰে গুৰুত্ব সহকাৰে ল'ব লাগিছিলে লোৱা নাই বুলি পেলাই আমি এইটো ইতিমধ্যে আপোনালোকৰ চেনেলৰ জৰিয়তে গম পাইছোঁ বা নিউজত ওলাইছে যদি এইটো হৈছে এইটো অতি দুৰ্ভাগ্যজনক কথা গতিকে মই আশা কৰিম যে আমাৰ আৰক্ষী অধীক্ষক ডাঙৰীয়াই এই বিষয়টো অতি গুৰুত্ব সহকাৰে লৈ পেলাই যিহেতু আমি দেখিছোঁ যে এনেধৰণৰ যিবিলাক দুষ্কৃতিকাৰী তেওঁলোকে পুলিচক অন্ধকাৰত ৰাখি পেলাই নতুন নতুন তেওঁলোকে পদ্ধতিৰে বিভিন্ন ধৰণৰ অপকৰ্মবিলাকত লিপ্ত হৈছে যিবিলাকৰ কাৰণে আজি এনেধৰণৰ পৰিস্থিতিবিলাক হৈছে যিটো চিলনিচুৰ চিলনীচোৰ অকল ঢিঙতে নহয় বহুত জেগাত এতিয়া মোৰ তিনিচুকীয়ালৈকে পাইছে চিলনী চোৰ কেতিয়াবা আৰু তেওঁলোকে কৰায়ত্ব হৈছে তো গতিকে এই বিষয়টো অতি গুৰুত্ব সহকাৰে ল'ব লাগিব আৰু নিশ্চিতভাৱে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া সদায় এনেধৰণৰ বিষয়বিলাকৰ ওপৰত সদায় সক্ৰিয় হৈ থাকে তেওঁ ৰাতি দুটা বজাতো যদি কেতিয়াবা কিবা এনেধৰণৰ কথা হয় তেওঁ তাৎক্ষণিকভাৱে পদক্ষেপ লয় তো গতিকে মই আশা কৰিছোঁ যে এইটো অতি গুৰুত্ব সহকাৰে লৈ পেলাই যাতে আমি মানুহৰ নিৰাপত্তা আমাৰ ভাই ভনীৰ নিৰাপত্তা আমি যাতে সুনিশ্চিত কৰিব পাৰোঁ আৰু বিশেষভাৱে ঢিং অঞ্চলত যদি এইটো হৈছে গতিকে অতি গুৰুত্ব সহকাৰে লৈ পেলাই যিকেইজন মানুহ ইয়াৰ লগত জড়িত আছে শীঘ্ৰে তেওঁলোকক ক্ৰয়ত্ব কৰি পেলাই যাতে আৰু কোনো এটা দ্বিতীয় জেগাত এনেধৰণৰ পৰিস্থিতি পৰিৱেশ যাতে নহয় এই কথাটো সুনিশ্চিত কৰিব লাগিব আৰু মই আশা কৰিছোঁ যে অতি শীঘ্ৰে পুলিচ প্ৰশাসনে ইয়াৰ সঠিক ব্যৱস্থা গ্ৰহণ কৰিব আৰু উপযুক্ত শাস্তি প্ৰদান কৰিব আৰু আমাৰ ৰাইজক এনেধৰণৰ পৰিস্থিতিবিলাকৰ পৰা নিৰাপদে ৰাখিবৰ কাৰণে সক্ষম চেষ্টা কৰিব কাৰণ মই এই বিষয়টো কিয় কৰিব বিচাৰিলোঁ যদি ঘটনাটো আজিহে হৈছে কিয় কৰিছিলোঁ আচলতে আজিৰ পৰা চৈধ্য পোন্ধৰ বছৰমানৰ আগৰ ঘটনা মোৰ সাংবাদিকতা কেৰিয়াৰৰ অন্যতম এটা গুৰুত্বপূৰ্ণ অধ্যায় নগাঁও সদৰ থানা আৰু চামুগুৰি থানা এলেকাত হঠাৎ ডকাইটিবোৰ আহিবলৈ আৰম্ভ কৰিলে আৰু সৰ্বশেষত যেতিয়া ডকাইতীবোৰ হওঁতে আমি ডকাইতিবোৰৰ বাতৰি কৰি থাকোঁ বা খা খবৰ কৰি থাকোঁ সৰ্বশেষত যেতিয়া একদম সাংঘাতিকভাৱে যিটো ইম্পেক্টফুল ঘটনা হ'ল ডাঙৰ ঘটনা হ'ল সকলোকে চুই যোৱা দশমমান শ্ৰেণীৰ মেট্ৰিক পৰীক্ষাৰ প্ৰিপেয়াৰেশ্যন কৰি থকা দুজনী ছোৱালী আছিল মাক বাপেক আছিল তেওঁলোকৰ ঘৰত ডকাইতি কৰি তেওঁলোকৰ অভিভাৱকৰ সন্মুখতে ছোৱালী দুযোগৰাকীক নিৰ্যাতন চলোৱা ইত্যাদি ধৰণৰ ঘটনা সংঘটিত হ'ল আৰু সেই ঘটনাটোৱে নগাঁৱৰ সমাজ জীৱন জোকাৰি গৈছিল তাৰপাছত আৰু এটা ঘটনা হ'ল সেই ঘটনাটো হ'ল যে ডকাইত সোমাল ঘৰত তেতিয়া ডকাইতৰ প্ৰতিপত্নী ডকাইতে ভয় শংখ নকৰে একদম আহি ঘৰৰ দৰ্জা ভাঙি সোমালে ডাঙৰ পৰিয়াল তেওঁলোকৰ ঘৰৰে এজনে বিয়া পাতিছিল আৰু বিয়া পতাৰ কিছুদিনহে মাত্ৰ হৈছিল গতিকে নৱবিবাহিত পত্নী স্বামীৰ সৈতে এটা ৰুমত আছিলে আৰু অ নিশ্চিতভাৱে নৱবিবাহিত পত্নী তেওঁ কেৱল মাত্ৰ ডকাইতা দৰ্জা ভাঙি সেই ৰুমটোৰ পৰা তেওঁলোকক উলিয়াই অনাৰ সময়ত নৱবিবাহিতাগৰাকীয়ে কেৱল মাত্ৰ পিটিকত এটা পিন্ধি আছিল তেনেকৈ শাহুৰ শহুৰ দেওৰ ইত্যাদি পৰিয়ালৰ সন্মুখত ৰাখি দীৰ্ঘ সময় ধৰি পুৱতি নিশালৈকে যৌন নিৰ্যাতন চলাই ডকাইতৰ দলটো ওলাই গৈছিলে পিছত এই ঘটনাটোক লৈ প্ৰতিবাদ হ'ল থানা ঘেৰাও হ'ল আনকি মানুহৰ চকুৰ সন্মুখত লাইভ কেমেৰা সন্মুখত এজন শীৰ্ষ আৰক্ষীৰ বিষয়ে আইতা এগৰাকীৰ পৰা এটা কান্তলীয়া চৰ খাবলগীয়া হ'ল পিছত কথাটো ওলাওঁতে কৈছে যে কান্তলীয়া চৰ মাৰাটো নিশ্চিতভাৱে বেয়া হৈছে কিন্তু এই দুখ এই বেদনা ডকাইটিৰ ঘটনা থানাৰ পৰা এশ মিটাৰ পঞ্চাছ মিটাৰ আঁতৰত যেতিয়া সপ্তাহে সপ্তাহে এটা এটা ডকাইটি চুৰীৰ ঘটনা হয় তেতিয়া এইটো প্ৰশ্ন উদয় হয় আৰু এনেকুৱা ধৰণৰ ঘটনা ঘটি আছে আৰক্ষী বিষয়াসকলে কিছু যদি তথ্য বিচাৰে মই দুখন থানাৰ এলেকাৰ ঘটনাবোৰৰ যথেষ্ট তথ্য দি দিব পাৰিম সৰু সুৰা ক্ৰাইম বুলি আপোনালোকে খালী আপোনালোকে আওকাণ নকৰিব আওকাণ কৰিবলৈ বিচৰা নিচিনা লাগিছে সেইকাৰণে বিষয়টো কৰিছোঁ কণ্ডকা ডাঙৰীয়া ক্ৰাইম মানে কণ্ট্ৰল কৰাটো মানে আমাৰ এই বৰ্তমানৰ চৰকাৰে বিফল হোৱা বুলিয়ে কৈ আছোঁ মানে ডেইলি কিবা নহয় নতুন নতুন ধৰণৰ ক্ৰাইম আমাৰ সমাজত দেখা পাই আছোঁ তো আমি আশা কৰোঁ বা চৰকাৰৰ পৰা আশা কৰোঁ যে তেওঁ তেওঁ মানে চৰকাৰৰ ফালৰ পৰা ষ্ট্ৰিক্ট একশ্যন হ'ব লাগে যিটো একশ্যন ভি মানে ভিজিবুল হয় দৃশ্যমান হয় সমাজত যাতে ক্ৰাইমৰ এগেইনষ্টত যদি ষ্ট্ৰিক্ট একশ্যন লোৱা হয় তেতিয়াহ'লে দৃশ্যমান হ'লে ভিজিবুল হ'লে বেলেগে আৰু ক্ৰাইমটো কৰিবলৈ সাহস নাপায় এই ইয়াতে মানে এষাৰ কথা মই ক'ম যোৱা তিনি চাৰি মাহমান আগত মই ডিপাৰ্টমেণ্টে ৰিলেটেড ষ্টেণ্ডিং কমিটি যিটো থাকে হাউচৰ তাতে মেম্বাৰ আছোঁ তাত হোমো আছে হোমৰ স্পেচিয়েল ডি জি ডাঙৰীয়াই খুব আমাক ক'লে যে আমাৰ ক্ৰাইম ৰেট বহুত কমি গৈছে তেতিয়া মই তেখেতক প্ৰশ্ন এটা উত্থাপন কৰিছিলোঁ যে এফ আই আৰ ৰেজিষ্ট্ৰেশ্যন নকৰি পেলাই যদি ক্ৰাইম ৰেট কমিছে তেনেহ'লেতো সেইটোতো কমা বুলি ক'ব নোৱাৰোঁ আপোনালোকেতো এফ আই আৰ ৰেজিষ্টাৰ ৰেজিষ্ট্ৰেশ্যনত কোনো গাফিলতি কৰা নাই সম্ভৱতঃ তেতিয়া ক'লে যে এফ আই আৰ ৰেজিষ্ট্ৰেশ্যনত গাফিলতি কৰিলে আপোনালোকে জানো আমাক এৰিব কিন্তু আজি চাওক প্ৰমাণ ওলাই গ'ল যৌন নিৰ্যাতনৰ নিচিনা এটা গৰ্হিত মানে ক্ৰাইম তাৰ যদি এফ আই আৰ ৰেজিষ্ট্ৰেশ্যন কৰা নাই ইটো দুৰ্ভাগ্যজনক কথা আমাৰ চৰকাৰৰ কাৰণে দুৰ্ভাগ্যজনক কথা পুলিচ ডিপাৰ্টমেণ্টৰ হোম ডিপাৰ্টমেণ্টৰ কাৰণে দুৰ্ভাগ্যজনক কথা গতিকে ক্ৰাইম ৰেট কম হোৱা বুলি হোৱা বুলি দেখুৱাবলৈ গৈ পেলাই যদি আমি এফ আই আৰ ৰেজিষ্ট্ৰেশ্যন নকৰোঁ তেনেহ'লে ইয়াক চৰকাৰৰ বিফলতা গতিকে নিশ্চয়কৈ হোম মিনিষ্টাৰ হোম মিনিষ্টাৰৰ দায়িত্বত আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া আছে নিশ্চয়কৈ এই ক্ষেত্ৰত তেখেতে সবল স্থিতি গ্ৰহণ কৰিব বুলি মোৰ আশা আৰু নতুন যিটো আইন আহিলে আই পি চিৰ ঠাইত যিটো ন্যায় সংহিতা আহিলে হয়তো পুলিচ বিষয়াসকলক প্ৰপাৰ ট্ৰেইনিঙৰ প্ৰয়োজন আছে তাৰ কাৰণে

ঘৰৰ সা সামগ্ৰী মানে গোটেই লণ্ড বন্ধ হৈ আছে গোটেই বস্তু লৈ গৈছে তাৰমানে সম্পত্তি যিমান আছিল চব লৈ গৈছে আৰক্ষী বাদ দিয়ক আৰক্ষীয়ে একো কৰিবলৈ নোৱাৰে আৰক্ষীক আপোনালোকে ওচৰে মানুহ এগৰাকৈ হেৰি কৰিছিলে স্প্ৰে' মাৰিছিলে সেই মানুহজনী গৈ লৈ পেলাই তাত আমাৰ ঢিং থানাত গৈ লৈ পেলাই এফ আই আৰ লিখিব ধৰিছিলে মানুহজনীক উভতাই পঠিয়াই দিছে আহাচোন আহক আপুনি শুনক আধা লিখি কাগজ আঁতৰাই দিছে তেন্তে আমি কিমান সুৰক্ষিত এইটো চবেই আৰক্ষীয়ে এইগৰাকী মানুহ এইগৰাকী ভালকৈ দেখুৱাই দিয়ক আমি কিমান সুৰক্ষিত আজি মোৰ ঘৰত মই আৰু মোৰ মানুহজন আজি ৰাতি যে মই ভালকৈ শুব পাৰিম সেইটো মোৰ কোনো গেৰাণ্টি নাই হয়নে নহয় নাজানো সেইবিলাক সিহঁতৰ কথা কিন্তু আমাক সুৰক্ষা লাগে বেলেগ আমি একো নাজানো কিন্তু আমাক এতিয়া সুৰক্ষা লাগে সেইটো কৰিব পাৰিবনে নোৱাৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী এইটো মুখ্যমন্ত্ৰী কথা আমি বাদ দিলোঁ মুখ্যমন্ত্ৰী আৰু এইবিলাক আমি নাজানো ৰাজনীতি সিমান এইটো মুখ্যমন্ত্ৰীয়ে যি কয় তেওঁৰ কথা সিমানেই ক'লে অসম আৰক্ষীক কাৰণ ইয়াত এনেকুৱা কৈছে বেলেগ জেগাত গৈ লৈ পেলাই তেওঁলোকে যিখিনি মানে উন্নত দেখাব লাগে সেইখিনি কৈ দিছে গতিকে মুখ্যমন্ত্ৰীয়ে দেখিব যে এইটো ভালকৈ চলাইছে হয়নে নহয় কিন্তু আমাক কি কৈছে ইয়াততো চাবলৈ নাহে আমি গাঁৱত কেনেকৈ আছোঁ সেইটোতো চাবলৈ নাহে আজি ৰাতিকে মই যে ভালকৈ অকণমান শুম সেইটো মোৰ কোনো গেৰাণ্টি নাই ক'ৰ পৰা ওলাইছে আপোনালোকক অনুৰোধ কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী ছাৰলৈ অনুৰোধ থাকিল অনতিপলমে আমাৰ নাৰীৰ নিৰ্যাতনটো বদ্ধকৰ য'ত স্প্ৰে' কৰিছে তাত নাৰী নিৰ্যাতনটো হৈছে প্ৰত্যেকঘৰ মানুহতে তাতে সত্ৰ মাতি এই খংসগুৰি সত্ৰ এইটো বৰ ডাঙৰ কথা হৈছে নাৰী নিৰ্যাতনটো আপোনালোকেও জানে আমিও জানো অনতিপলমে ইয়াৰ উচিত ব্যৱস্থা কৰিবলৈ মানে ছাৰলৈও মই মুখ্যমন্ত্ৰী ছাৰলৈ অনুৰোধ কৰিছোঁ চেলাইন এটা দিলে বেজী দিলে এই হেৰিও দিছে অক্সিজেনো দিছে এনেকৈ চকুকেইটা এনেকৈ মেলে আকৌ এনেকৈ দিয়ে বোৱাৰীজনীয়ে অকণমান আগত ফোন কৰিছে মই বোলো তুমি গুচি আহা মই কাইলৈ গুৱাহাটী গুচি যাম স্কুল বহিব এতিয়া তেওঁ তেতিয়া মানে মোক কৈছে আপুনি কালিলৈ থাকক আমাৰ বস্তু চুৰ হৈছে কিবা অলংকাৰ চুৰ হৈছে বাচন বৰ্তন চুৰ হৈছে আমি কাইলৈ নালাগে পঢ়িলে কিনি ল'ব পাৰিম কিন্তু আমাৰ যিটো ইজ্জত লুটিছে এই ইজ্জতটো আমি কিনিব পাৰিম নেকি ইজ্জতটোতো আমি জীৱনৰ কাৰণে কিনিব নোৱাৰিম সেইখিনি আমাৰ প্ৰশাসনে আমাক সুৰক্ষা দিব লাগে অতি সোনকালে ঢিং আৰক্ষী এতিয়া খলগুৰি বাঞ্চটো খলগুৰিত আছে একেধৰণৰ ঘটনা ঢিং কান্ধুলি মাৰি প্ৰথমতে সেইটো ঘটনা হৈছে এজনী বিধবা মানুহৰ লগত প্ৰশাসন সচেতন হব লাগে মানুহখিনি নাৰীখিনিক সুৰক্ষা দিব লাগে অতি সোনকালে আজি আমাৰ গাভৰু ছোৱালী আছে আমি গাভৰু ছোৱালী আশাত ঘৰ এৰি থৈ গুচি যাম কাইলৈ গাভৰু ছোৱালীজনীয়ে মোক এৰি থৈ গুচি যাব হয়তো মোক লিজত উঠিব কাইলৈ গাভৰু ছোৱালীজনী উত্তি যাব আমাৰ ঘৰ আহিবলৈ এতিয়া ভয় হৈছে আলহী আহিবলৈ আলহী আহিবও ভয় হৈছে সৌভাগ্যজনক কথা এটা কথা ঠিক যে এই মহিলাকেইগৰাকীয়ে সাহসেৰে ওলাই আহিছে নিজে তেওঁলোকে পৰিচয় নোলোৱাকৈ এইখিনি কথা ক'বলৈ বিচাৰিছে তেখেতসকলক ধন্যবাদ দিছোঁ এইটো কাৰণে যে সাহসেৰে ওলাই আহি কথাখিনি কৈছে বহুতেই এনেকুৱা পৰিস্থিতিত কথা ক'বলৈ অলপ ভয়ো খায় আৰু কথাও আছে নহ'লে আমি দিবও নোৱাৰিলোঁ হ'লে পাৰ্থপতিম বৰা আৰু মোৰ সৈতে পলাশ সাং মাইডাঙৰীয়া সংযুক্ত হৈছে স্বাগতম জনাইছোঁ পাৰ্থপতিম বৰা চাওক এই কথাটো খুব গুৰুত্বৰ বিষয় পুলিচে কি যুক্তিত এফ আই আৰ এখন লোৱা নাই বা কিয় ৰেজিষ্টাৰ কৰা নাই মই ভাবোঁ এইটো এটা অঁ এইটো এটা তদন্ত হ'ব লাগে কিয় কি এফ আই আৰ দিয়াৰ লগে লগে ৰেজিষ্টাৰ হ'ব লাগে আজিকালিতো এপো গভৰ্ণমেণ্টে এপো দিছে কি এপত দি দিলেও এফ আই আৰ ৰেজিষ্টাৰ হৈ যাব লাগে জিৰ' এফ আই আৰ যিটো কয় জিৰ' এফ আই আৰ ৰেজিষ্টাৰ হ'ব লাগে বা এপত দিলেও ৰেজিষ্টাৰ হ'ব লাগে গতিকে এই কথাটো মই ভাবোঁ তাৰে আৰক্ষী অধীক্ষক মহোদয়ে খুব ভালকৈ চাব লাগে আৰু এই ঘটনাটো যে আগন্তুক দিনত বেছি নহ'বগৈ কিয় কি যেনেকে আপুনি কৈ গ'ল এ চি পাইপ এতিয়া কবলৈ বেয়া হয় এ জি পি অফিচৰে এ চি পাইপ চুৰ হৈছে সাতটাকৈ এ চিৰ পাইপ চুৰ হৈছে গতিকে এই কথাটো ক'ৰবাত নে ক'ৰবাত ভিজিলেঞ্চটো বঢ়াৰ দৰকাৰ গাঁওৰক্ষী বাহিনীৰ আমাৰ এটা ব্যৱস্থা আছিলে সেই গাঁওৰক্ষী বাহিনীৰ পাল পাতি পেলাই আমাৰ গাঁৱৰ ডেকা ল'ৰাবিলাকে গাঁওখন আগতে হেৰি কৰিছিলে কিয়কে এখন থানাণ্ডত বিশাল বিশাল এৰিয়া পৰে সেই এৰিয়াবিলাকত এখন গাড়ী বা দুখন গাড়ী লৈ তেওঁলোকে গোটেই এৰিয়াটো ঘূৰি পেলাই ডকাইত ধৰাটো ইমান সহজ নহয় যেতিয়ালৈকে লোকেল ভিজিলেঞ্চ বা চেল্ফ ভিজিলেঞ্চ নহয় গতিকে মই ভাবোঁ এই যি চিষ্টেমবিলাক আছিলে আগতে গাঁওৰক্ষী বাহিনী বা পাল পাতি পাতি পেলাই পহৰা দিয়াৰ যি ব্যৱস্থা এই কথাবিলাক যদি নহয় মই ভাবিছো কৰবাত নে ক'ৰবাত মডাৰ্ণাইজেচন হৈছে ভিলেজ ডিফেন্সৰ কাৰণে পুলিচ অফিচাৰো নিযুক্ত আছে ইনফেক্ট এছ পি জনে নিজে ভিলেজ ডিফেন্সৰ লিষ্ট বনাই থানাত ভিলেজ ডিফেন্সৰ কথা মতে কাম হয় গতিকে এই কথাবিলাক যেনেকে নহয় মডাৰ্ণাইজেচনটো এট্ৰাছোধ হ'ব লাগিব মডাৰ্ণাইজেশ্যনটো মাইণ্ডছেটত হ'ব লাগিব এতিয়া কেছটো কিয় ৰেজিষ্টাৰ কৰা নাই তাৰ আয়োজনে বা তাৰ অচিজনেহে ক'ব পাৰিব কি কি যুক্তিত তেওঁ কেছটো ৰেজিষ্টাৰ কৰা নাই বা এটলিষ্ট তদন্ত কিয় কৰা নাই ৰেজিষ্টাৰ বাৰু ঠিক আছে কৰা নকৰাটো তেওঁলোকৰ কথা তদন্তলৈ তেওঁলোক গৈছে নাই ঘৰ কেইখনলৈ গৈছে নাই চাইছে নাই কি ধৰণৰ স্প্ৰে' মাৰিছে এইটো দেখিছে নাই এই কথাবিলাক পুলিচৰ মই ভাবোঁ খুব এলাৰ্মিং আৰু খুব এলাৰ্ট হৈ থকাটো দৰকাৰ আৰু ক'ৰবাত নে ক'ৰবাত এই ধৰণৰ এলাৰ্মিং বা এলাৰ্ট ঢিঙত নাই হোৱা কাৰণে চাগে এই ধৰণৰ ঘটনা হৈছে আৰু এটা কথা মই নাজানো আছেনে নাই অসমৰ পুলিচ ষ্টেশ্যন বিলাকত লেণ্ডলাইন নম্বৰ আছিলে সেই লেণ্ডলাইন নম্বৰ বিলাক আজিকালি মই সিদিনাখন কিবা এটা নম্বৰ বিচাৰোতে নম্বৰ মই পোৱা নাই মই নাজানো নম্বৰটো গতিকে নম্বৰ বিলাক যদি আছে তেতিয়াহ'লে পাব্লিক কৰিব লাগে পাব্লিক ডমিনত আহিব লাগে পুলিচৰ কোন থানাৰ নম্বৰ কি আৰু ৱেবচাইটৰো আৰক্ষীৰ ৱেবচাইটতো এইবিলাক প্ৰকাশ কৰিব লাগে এই ধৰণৰ সমস্যাৰ কাৰণে মই ভাবো নম্বৰ বিলাক মই আজি এই চৰ পৰা ব্ৰডবেণ্ডৰ থানা ওৱাইজ থানা কেইখনত এটলিষ্ট আমি পাব পৰাকে গতিকে মন্ত্ৰী ডাঙৰীয়াকো মই অনুৰোধ জনালো আমাৰ দলৰ ফালৰ পৰা মুখ্যমন্ত্ৰীলৈ আপোনাৰ শ্বৰ জৰিয়তে মই অনুৰোধ জনাৰ থানাসমূহ নেটৱৰ্ক আছে নহয় ইণ্টাৰনেট নেটৱৰ্কত সংযুক্ত গতিকে ভিঅ' আই পি কলৰ কাৰণে বিশেষ একদম মানে এপ বেচ কলো কৰি ল'ব পাৰে একেবাৰে ৰেকৰ্ডিং হৈ থাকি যাব ভালকৈ হৈ যাব হয় ইনফেক্ট সেই থানা পৰ্যায়ত আচলতে মডাৰ্ণাইজেশ্যনটো লৈ যাব লাগে গ্ৰাছৰুট পৰ্যায়ত কি মই গাঁও এখনৰ ভিতৰৰ গাঁও এখনত বোলে মোৰ প্ৰব্লেম হৈছে মই থানাখনত ফোন কৰি পেলাই পুলিচৰ এচিষ্টেঞ্চটো যাতে পাওঁ কিয় কি একদম পিক আৱাৰত যদি পুলিচ নাহে পিছত কেছ ৰেজিষ্টাৰ কৰিবলৈ পুলিচ আহি পেলাই খুব লাভ নহয়গৈ লাভ নহয় লাভ নহয়গৈ মই চাংমাই ডাঙৰীয়া ওচৰলৈ অহাৰ আগতে মোৰ সৈতে আজি বৰ হেৰি হ'ল আপুনি এটা সময় উপযোগী এই কথাটো আনিছে হেৰিত আলোচনাত তাৰ বাবে আপোনাক মই প্ৰথমতে ধন্যবাদ জনাইছো অত্যন্ত দুখেৰে আৰু খুবেৰে এই কথাটো মই ক'বৰ কাৰণে বিচাৰোঁ যে এই যে এই এনেকুৱা ধৰণৰ নাৰী নিৰ্যাতন ঘটনাবিলাক অত্যন্ত দুৰ্ভাগ্যজনক গৰিহণাজনক আৰু আমি এই ঘটনাটোক অত্যন্ত গৰিহণা দিছোঁ ধিক্কাৰ দিছোঁ যে এনেকুৱা ধৰণৰ ঘটনাবিলাক হৈছে আৰু এই ক্ষেত্ৰত আমি এতিয়া স্মাৰ্ট পুলিচৰ কথাই ক'ম পুলিচ আধুনিকৰণৰ কথাই ক'ম এইবিলাকত যে আমি সম্পূৰ্ণৰূপে বি বিফল হৈছোঁ ব্যৰ্থ হৈছোঁ চৰকাৰে যে এই ল' এণ্ড অৰ্ডাৰ চিটুৱেশ্যনটোত ব্যৰ্থ হৈছে এই কথাটো আমাৰ ষ্টুডিঅ'ত থকা মাননীয় মন্ত্ৰী মহোদয়ো হয়তো মানিবলৈ টান পাব কিন্তু প্ৰকৃত কথাটো সেইটো হৈছে এতিয়া এই কথাটোত আজিৰ তাৰিখত পুলিচৰ থানাত গৈ আপুনি যিটো দেখালে পুলিচৰ থানাই এইটোক এজাহাৰ ল'বৰ কাৰণে তেওঁলোকে বিচৰা নাই তেওঁলোকক উভতাই পঠিয়াইছে অৰ্থ চৌব্বিছ ঘণ্টাৰ ভিতৰত এজ এহাৰটো ল'বই লাগে সিহঁতি সেইটো কম্পালচৰি হৈ আছে এতিয়া নতুন এইটো ব্যৱস্থাও গ্ৰহণ কৰিছে বিধি বনাইছে তেনেকুৱা অৱস্থাত পুলিচে এনেকুৱা ধৰণৰ নেগলিজেঞ্চি কৰাটো কি সূচাইছে নিশ্চয় ডিপাৰ্টমেণ্টটোৰ তৰফৰ পৰা যেনেকুৱা ধৰণৰ ব্যৱস্থাবিলাক হ'ব লাগে আধুনিকৰণৰ ব্যৱ পুলিচৰ আধুনিকৰণৰ যিটো ব্যৱস্থা সেইটোত যেনেকুৱা ধৰণৰ হ'ব লাগে সেইটোত ব্যৰ্থ যে হৈছে সেইটো একেবাৰে খাটাং আৰু এনেকুৱা ঘটনাবিলাকত আমাৰ চৰকাৰৰ দৃষ্টিগোচৰ কৰিছোঁ যাতে এই ঘটনাটো এতিয়া আপোনালোকে টিভি চেনেলৰ জৰিয়তে বাতৰি কাকতৰ জৰিয়তে এইটো পোকাচিঙত আনিছে এইটোতো আমাৰ চি আৰ ডি আছে আমাৰ হোম ডিপাৰ্টমেণ্টৰ বিভিন্ন ৰকমৰ চৰ্চ আছে তেওঁলোকে একদম তৎক্ষণাত এই বিষয়বিলাকত হস্তক্ষেপটো কৰিব লাগে আৰু ইয়াৰ সমাধানটো কৰিব লাগে ভৱিষ্যতৰ দিনত যাতে এনেকা সংঘটিত হব নোৱাৰে তাৰ কাৰণেও ব্যৱস্থা কৰিব লাগে বেটী বচাও বেটী পঢ়াও বিজেপি চৰকাৰৰ যিটো শ্লোগান বা যি নীতি সেইটোৰ মতে এই ঘটনাটো কেৱল এতিয়া লেটেষ্ট ঘটনা নহয় ইয়াৰ আগতো মই আপোনাৰ চেনেলৰ যোগেদি কব বিচাৰিম মই বাৰে বাৰে এই কথাটো উলিয়াও বহুত এনেকৈ জেগাত এনেকুৱা ঘটনাবিলাক হৈ গ'ল আমি এতিয়া ঢেকীয়া জুলিৰ কথা ক'ম মাজবাটৰ কথা ক'ম আমি তিনিচুকীয়াৰ কথা ক'ম সেইবিলাকত পুলিচে আজিলৈকে কৰায়ত্ত কৰিব পৰা নাই আৰু এই কেছবিলাক কি পৰ্যায়ত আছে সেইবিলাক এতিয়ালৈকে কোনো ৰকম ক্লিয়াৰ কৰিব পৰা নাই এই ঘটনাটো যে স্প্ৰে গেং এটা বনাই কিনে চুৰি ডকাইতি কৰাৰ লগতে নাৰী নিৰ্যাতন যিটো হৈ আছে এইটোত যে আমি চবে হাত বান্ধি বহি থাকিলে কিন্তু নহব অসমত এটা নতুন নতুন এনেকা ধৰণৰ প্ৰক্ৰিয়াবিলাক চোৰে লব ধৰিছে মানে চৰকাৰৰ পুলিচ বিভাগ ডালে ডালে চোৰে পাতে কাম কৰিছে এইবিলাক গুৰুত্বপূৰ্ণ বিষয় উপস্থাপন এইবিলাকৰ ব্যৱস্থা কৰিব লাগে মই আপোনাৰ ওচৰলৈ আহিছো মোৰ সৈতে বিধায়ক ডঃ অমী এনে সংযুক্ত হৈছে স্বাগতম জনাইছো আৰু পলাশ নামাই এটা বৰ জটিল ঘটনা সংঘটিত হৈছে আৰু এনেকুৱা অপৰাধ সৰু অপৰাধ এনেকুৱা লগা হৈছে যেন পুলিচে সৰু অপৰাধীও ধৰা নাই একদম ডাঙৰ অপৰাধীও ধৰা নাই মজলীয়াখিনিকে এনকাউণ্টাৰ চেনকাউণ্টাৰ কৰি কিবাকিবি অলপ কৰি আছে কিন্তু সৰু সুৰাখিনি নধৰাৰ কাৰণেও সমস্যা হৈছে সৰু চোৰক নধৰাৰ কাৰণে ডাঙৰ চোৰৰ কাৰখানাত পৰিণত হৈছে অসমত পুলিচ বা আৰক্ষী প্ৰশাসন আধুনিকীকৰণ হৈছে বুলি খুব কোৱা হৈছে কিন্তু তাৰ পৰিৱৰ্তে দেখা গৈছে কেৱল মত নগাঁও বা ঢিং এই অঞ্চলেতো নহয় সমগ্ৰ অসমত এনেধৰণৰ চুৰী ডকাইতি বা মহিলা নিৰ্যাতন এনেধৰণৰ ঘটনাবিলাক ঘটি আছে আনহে নালাগে গুৱাহাটীতো আপুনি যদি এটা বছৰত যদি চাই এনেধৰণৰ অপৰাধজনিত ঘটনা সাংঘাতিকভাৱে বৃদ্ধি পাইছে চুৰীৰ কথা যদি ক'বলৈ যাওঁ তেনেহ'লে আপুনি একেবাৰে ভিতৰুৱা অঞ্চলতটো বাদেই দিয়ক গুৱাহাটীতো সাংঘাতিকভাৱে এনেধৰণৰ ঘটনা ঘটি থাকে একেবাৰে যোৱাটো বছৰত মোৰ এজন বন্ধুৰ এখন বলেৰু গাড়ী লতাশীল খেল মানে খেলপথাৰৰ এখন কাষতে আমাৰ থানাখন আছে থানাখনৰ সন্মুখৰ পৰাই চুৰ হৈছে গতিকে স্বাভাৱিকতে চুৰি আৰু ডকাইটি ৰোধ কৰাত ক'ৰবাত নহয় ক'ৰবাত পুলিচ প্ৰশাসন যে বিফল হৈছে সেই কথাটো এই ঘটনাবিলাকে প্ৰমাণ কৰিছে অন্যহাতেদি বিভিন্ন ধৰণৰ দোকানত যেতিয়া চুৰ হয় মই দেখিছোঁ তাৰ চুৰ কৰা চোৰ ধৰক ধৰিব পাৰকৈ বা নোৱাৰকেই ধৰাৰ পিছতো সেই তাত যেতিয়া আকৌ একেবাৰে আইনৰ ওচৰলৈকে যায় তেতিয়া আমাৰ যোন নিৰ্যাতিত যিবিলাক মানুহ যাৰ দোকানত চুৰ হৈছে তাৰ ঘৰত চুৰ হৈছে তেওঁলোকে সেই সামগ্ৰীবিলাকো মানে ঘূৰাই নাপায় আৰু মই বহু ক্ষেত্ৰত বহু ক্ষেত্ৰতো পুলিচো একেবাৰে অসহায় যোৱাটো বছৰত মোৰ এটা সোণাৰী সৰুকৈ ঘৰ আছে মই ৰাতি কেতিয়াবা তাতে গ'লে থাকোঁ মোৰ ঘৰৰ পৰাই চব বস্তু চোৰে লৈ গ'ল বেলেগ বস্তু নাই চিলিণ্ডাৰ আছিলে কাঁহী পাতি কেইটামান আছিলে এনেধৰণৰ বস্তুবিলাক চোৰে লৈ গ'ল তো মই চোৰক ফোন কৰিলোঁ মই পুলিচক ফোন মোৰ ঘৰৰ পৰা এইবিলাকতো চুৰ হৈ লৈ গ'ল কি কৰিব এতিয়া তো পুলিচে ধৰিছোঁ কিবা চুৰ ধৰিছে মোৰ বস্তু খিনি যদি পাইছে ঘূৰাই দি পুলিচকো কিনিলে সাধাৰণ যেন লগা হয় ঘটনাবিলাক কিন্তু চাব তাতে মোৰ ঘৰৰ পৰা যি চিলিণ্ডাৰ এটা লৈ গৈছে সেইটো ডাঙৰ কথা নহয় কিন্তু মোৰ কাষতে থকা মানুহ ঘৰৰ পৰা আকৌ যোৱা মাহত মটৰ চাইকেলখন লৈ গল এই এই গোটেই চুৰিচক্ৰ কেৱল মাত্ৰ চুৰিয়াক পকাৰ ইয়াৰ ধৰণবিলাক বেলেগ বেলেগ আপুনি যদি চাই কিছুমান গাড়ী চোৰ ৰাজ্যিক পৰ্যায়ৰ গাড়ী চোৰ আছে ৰাষ্ট্ৰীয় পৰ্যায়ৰ আছে এইবিলাক অকল অসম পুলিচো শেষ কৰিব নোৱাৰে কাৰণ আমাৰ একদম বাউণ্ডেৰী একেবাৰে কাষতে লাগি আছে বৰ্ডাৰবিলাক ইফালে পাৰ হৈ দিলে নাগালেণ্ড ইফালে পাৰ হৈ দিলে অৰুণাচল সিফালে পাৰ হৈ দিলে ভূটান গতিকে ৰাজ্যিক পৰ্যায়তো গোটেই বিষয়বিলাক জড়িত আছে যদিও

এই ঘটনাবিলাকে কিন্তু সমাজখনত বাৰুকৈয়ে ক্ষতি কৰিছে গতিকে এই ঘটনাবিলাক যাতে কোনো কাৰণতে ঘটিব নোৱাৰে তাৰ কাৰণে অধিক কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিব লাগে মই এইটো চৰকাৰক দাবী জনাইছোঁ হয় ভূঞানগৰে কেইবাটাও ঘটনা ঢিঙৰ ঘটনা অত্যন্ত গুৰুত্বপূৰ্ণ কথা কেইবাগৰাকীও নাৰী যৌন নিৰ্যাতনৰ বলি হৈছে স্প্ৰে কৰে নিশা অচেতন হৈ পৰে তাৰপিছত ঘৰত সোমাই সা সম্পত্তি লোট কৰাৰ লগতে নাৰীক যৌন নিৰ্যাতন বা বলাৎকাৰ এটা ঘটনা অন্ততঃ বলাৎকাৰ বুলি কৈছে এটা ঘটনা অন্ততঃ যৌন নিৰ্যাতন হয়েই সেই কথাটো তেওঁ গোচৰ দিবলৈ কৈছিল আৰু এগৰাকী মহিলাই কৈছে যে অক্সিজেন দি ৰাখিবলগীয়া অৱস্থা হৈছে বয়োজ্যেষ্ঠ বৃদ্ধা বুলি কোৱা হৈছে গতিকে এনেকুৱা ঘটনা হৈ থকাৰ পাছত থানাত এফ আই আৰ নল'লে এই কথাটো আটাইতকৈ ডাঙৰ কথা যে এই ক্ৰাইমটো দুটা কথা অতি সাধাৰণভাৱেই প্ৰমাণিত হৈছে প্ৰথম কথাটো হৈছে যে এগৰাকী মহিলা হস্পিটেলত আছে অক্সিজেন দিবলগীয়া হৈছে তেওঁৰ ট্ৰিটমেণ্ট হৈছে চেলাইন দিছে ইনজেকশ্যন দিছে অৰ্থাৎ এইটো এটা ডাঙৰ ঘটনা হ'লেই এই ঘটনাটো এফ আই আৰখন নলয় যে অ' চিয়ে আপোনাৰ ভোটাই পঠালে এতিয়ালৈকেতো আমি শুনা নাই অক্সিজেনৰ বিৰুদ্ধে কিবা লৈছে বুলি আৰু অসমৰ গাঁৱে গাঁৱে এইটো অৱস্থা মানে আপোনালোকে মজলীয়া চোৰবোৰ ধৰিছে সৰু চোৰ আৰু ডাঙৰ চোৰ দুয়োবিধকে একদম খোলা মেলা কৰি দিছে চৰকাৰৰ বিৰুদ্ধে বুজিছোঁ খকীয় পক্ষৰ বিৰুদ্ধে আপুনি মানে আৰু অকল ভূঞা ডাঙৰীয়া নহয় হয় নহয় বেজিছো চু হাতীছোঁও চু চোৰ যাতে হাৰি যাব নোৱাৰে তাৰ কাৰণে তো আৰক্ষী প্ৰশাসনে কৰিবলগীয়াখিনি কৈ আছে সমাজেও এই ক্ষেত্ৰত অলপ সজাগ আৰু সচেতন হ'ব লাগিব আৰু যোৱা তিনিটা বছৰত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰত ক্ৰাইম ৰেটটো কমিছে কম্পেৰেটিভলি ক্ৰাইম মই কৈ আছোঁ ক্ৰাইম ৰেটটো কমিছে আৰু কোনোবাই যদি গা কোনোবাই পুলিচ অফিচাৰে যদি গাফিলতি কৰিছে তেতিয়াহ'লে তেওঁ উপযুক্ত শাস্তি পাব আৰু উপযুক্ত শাস্তি আমি দাবী কৰিছোঁ কোনোবা পুলিচ অফিচাৰে যদি কোনোবা ভিক্টিম ফেমিলি এফ আই আৰ দাখিল কৰিবলৈ যাওঁ যদি তেওঁ এফ আই আৰ যদি গ্ৰহণ কৰা নাই তেতিয়াহ'লে তেওঁ ইয়াৰ শাস্তিৰ সন্মুখীন শাস্তিৰ সন্মুখীন হ'ব আৰু সামগ্ৰিকভাৱে যোৱা তিনিটা বছৰ ৰাজ্যখন শান্তিৰ বাটেৰে গতি কৰিছে আৰু কিছুমান অপৰাধ কবাত কবিধ সংঘটিত হৈ আছে এই ক্ষেত্ৰত পুলিচো ফ্ৰামলি একশ্যন লৈ থকা দেখা গৈছে পুলিচো সকীয় হৈ আছে কিন্তু গোটেই ৰাজ্যৰ তিনি কোটি ত্ৰিছ লক্ষ মানুহক বা প্ৰতিটো অঞ্চলক কভাৰ কৰি পিনি দিবৰ কাৰণে যিটো পৰ্যাপ্ত পুলিচ লাগে সেই পুলিচটো আমাৰ পৰ্যাপ্ত নাছিল শেহতীয়াকৈ ৰিক্ৰুইটমেণ্টো হৈ আছে আৰু ৰিক্ৰুইটমেণ্টৰ কাৰণে প্ৰচেছ কৰি আছে আৰু মই সেইকাৰণে ভাবোঁ যে ৰাজ্যবাসীয়েও যাতে অপৰাধমূলক ঘটনা সংঘটিত কৰিব নোৱাৰে তাৰ কাৰণে ৰাইজেও সজাগ থাকিব লাগিব আৰু পুলিচৰ ক'ৰবাত গাফিলতি থাকিলে কোনো পুলিচ ৰেহাই নাপাব তেওঁ শাস্তিৰ সন্মুখীন হ'ব কিন্তু মোৰ মোৰ যিটো ধাৰণা মই যে আমিতো নিশা ঘূৰি ফুৰি ফুৰিব লাগে ইলেকশ্যনৰ সময়ত ইলেকশ্যন কমিশ্যনৰ নিৰ্দেশত বাদে পথে অলপ পুলিচে চেক টেক কৰিলে বাকী আৰু ট্ৰাক চাকৰ চেক টেক কৰিবলৈ পুলিচে ভাল পাই দিয়কচোন এতিয়াও সেইবাবে একেবাৰে কিছু ঠাইত যোৱা নাই গৰু গাড়ী ইত্যাদি অলপ নজৰ দি বেছি থাকিব লাগে পুলিচে কৰি থাকে কিন্তু সামগ্ৰিকভাৱে এতিয়া গুৱাহাটী মহানগৰীখনত আমি একেবাৰে উগ্ৰপন্থী দিনৰ পৰা দীঘলীয়া সময় ধৰি সাংবাদিকতা কৰি আছোঁ পাব্লিকৰ ছেফ্টিৰ সুৰক্ষাৰ কাৰণে যিবোৰ পেট্ৰলিং চেট্ৰলিং ইত্যাদি ব্যৱস্থা আছিল এইবোৰ কিন্তু নাইকিয়া হৈ গ'ল তাৰ কাৰণে তিনিটামান অভিযোগ আছে এক নম্বৰ অভিযোগটো আছে যে সমগ্ৰ অসমৰ জিলা আৰক্ষী বাহিনীসমূহৰ পেট্ৰলিঙৰ বাবে থানাসমূহলৈ দিয়া পেট্ৰলৰ নামত এম টি অৰ কাৰ্যালয়সমূহে ডাঙৰ দুৰ্নীতি কৰি আছে দুই নম্বৰ কথাটো হ'ল যে সাধাৰণভাৱেই পুলিচক গাড়ীখন দি পেট্ৰলিং কৰাই থাকিবৰ কাৰণে অন্যান্য যিবোৰ টকা পইচা সাহাৰ্যৰ প্ৰয়োজন এই পৰ্যায়বোৰ দ্বিতীয় এম টি ও ক্ষমা কৰিব মানে পুলিচ ৰিজাৰ্ভৰ পৰ্যায়ত এটা বৃহৎ দুৰ্নীতি হোৱাৰ এইবোৰ থানা নাপায় আনাৰ ৰচিবোৰক কোৱা হয় যে তোমালোকে নিজে তুলি তালি চলোৱা ৰচিবোৰে এতিয়া আহ সেই সূত্ৰে দুৰ্নীতি কৰিবলৈ উৎসাহ পায় আৰু দুৰ্নীতি কৰি তেওঁলোকেতো কিমান পইচা দিব দুৰ্নীতি যদি তেওঁ ঘোচ খাইছে ঘৰলে নিব চৰকাৰৰ কামত কিয় খৰচ কৰিব এইটো এটা ঘটনা হৈছে প্ৰায় শুনামতে প্ৰায় অসমৰ প্ৰতিটো পুলিচি যাৰ পৰা এম টি অ'ৰ কাৰ্যালয়ত এই পেট্ৰলৰ এটা তেলৰ কেলেংকাৰী এটা হৈ আছে এইবোৰ কথা সকলোৰে চকুৰ আগত আছে কিন্তু এই কেলেংকাৰীবোৰ নধৰে থানাবোৰ অচিবোৰে মই এতিয়া মানে হয়তো অফিচিয়েলি নক'ব আন অফিচিয়েলটো আমাক কথা ক'লে কয় যে তেলৰেই নাই বহুত অসমৰ ঠাইৰ পৰা আমাৰ সাংবাদিকসকলে বাতৰি পঠায় বোলে আমি গৈছিলোঁ তেল ভৰাই দিবলৈ ক'লে খৰচা এটা দিবলৈ ক'লে এতিয়া তেওঁলোকৰো উপায় নাই নহয় গাড়ীখন চলি আছে গাড়ীখন বেয়া হ'লে খৰচা দিব লাগিব এই এনেকুৱা ঘটনা থাকে সঞ্জয় কিষাণ ডাঙৰে গতিকে পেট্ৰলিংটো নাইকিয়া হৈছে এইটো এটা আপোনালোকৰ অৱশ্যে আগে পিছে যদি এস্কৰ্ট পাইলট ঘূৰে তেতিয়াহ'লে আপোনালোকে হয়তো ধৰিব নোৱাৰিব পাৰে কিন্তু আমিতো আৰু পাই থাকোঁ কিষাণ ডাঙৰে নিশ্চিতভাৱে আজি যিটো বিষয় আলোচনা কৰিছোঁ অতি গুৰুত্বপূৰ্ণ আৰু এইটো নিশ্চিতভাৱে এইটো সত্য যে আমাৰ চৰকাৰখন অহাৰ পাছত আপোনালোকে যদি উদাহৰণ চাই এনে বহুত জেগাত শক্তিশালী পদক্ষেপ গ্ৰহণ কৰা হৈছে এইটো একেবাৰে সত্য আৰু মই এটা কথা অভিযানভাৱে হয় এটা কথা ক'ব বিচাৰিম যে চৰ্বাচন পাৰ হৈ যোৱাৰ পাছতে এতিয়া এটা নতুন পৰিৱেশ কোনোবাই কোনোবাই অপশক্তিয়ে হয়তো অসমত এটা এনেধৰণৰ পৰিস্থিতিৰ সৃষ্টি কৰিবৰ কাৰণেও প্ৰয়াস কৰা হৈছে বুলি পেলাই মই অকণমান মই ব্যক্তিগত হিচাপে এইটো অনুমান কৰিছোঁ জাষ্ট নিৰ্বাচন শেষ হৈছে তাৰপাছতে কেইবাটাও এনেধৰণৰ ঘটনা ঘটিছে তো গতিকে এনেধৰণৰ অপশক্তিবিলাকে যদি ক'ৰবাত ক'ৰবাত সোমাই পেলাই আজি আমাৰ মানুহখিনিৰ মাজত গাঁৱতে হওক চহৰতে হওক ক'ৰবাত হওক এনেধৰণে যদি প্ৰয়াস এটা আৰম্ভ কৰিছে ইয়াক সঠিকভাৱে ইয়াক চিনাক্তকৰণ কৰাটো অতি খুবেই প্ৰয়োজন আছে আৰু এই ক্ষেত্ৰত এই ক্ষেত্ৰত মই ভাবোঁ যে ইয়াত কোনো ধৰণৰ ৰাজনীতিৰ কথা নাভাবি পেলাই এইটোৱাদাই হওক সঞ্জয় কিষাণেই হওক আমিবিলাকে সকলোৱে যাতে এনেধৰণৰ অপশক্তিবিলাকৰ লগত একেলগতে যাতে আমি ইয়াৰ কাৰণে আমি কাম কৰোঁ যাতে অসমখন আমাৰ সকলোৰে বাবে হয় সকলো জাতি জনগোষ্ঠীক নিৰাপত্তা দিয়াটো সকলো ৰাজনীতি সকলো দল সংগঠনেৰে দায়িত্ব হয় আৰু এনে ক্ষেত্ৰত মই ভাবোঁ যে এনেধৰণৰ উপশক্তিবিলাকে যদি অসমত এনেকৈ অস্থিৰতা আনিবৰ কাৰণে চেষ্টা কৰিছে আমি সকলোৱে কিন্তু এক হৈ পেলাই কাম কৰিব লাগিব কাৰণ মই বৰ একদা মনত আছে যে যোৱা দিনবিলাকত বহু ঠাইত ক'ৰবাত পুলিচে সঠিক পদক্ষেপ গ্ৰহণ কৰিছে তেওঁলোকে বহুত কষ্ট কৰি পেলাই ক'ৰবাত চোৰ এজনক ধৰিছে ক'ৰবাত ডকাইত এজনক ধৰিছে তাৰ মাজতে সময় দেখিছোঁ যে আমাৰেই কোনোবাই বিৰোধী দলে আকৌ আমাৰ চৰকাৰখনক বা পুলিচ প্ৰশাসনক তেওঁলোকে সমালোচনা কৰিছে পুলিচ প্ৰশাসনৰ বিৰুদ্ধে ব্যৱ তেওঁলোকে মানে আন্দোলন কৰিছে এনেকুৱা পৰিস্থিতি আমি দেখিছোঁ তো গতিকে এনেকুৱাবিলাক কেতিয়াও হ'ব নালাগে আমি সকলোৱেই যিবিলাক অপশক্তি যিবিলাক অপশক্তি অসমক অস্থিৰতা আনিব বিচাৰে যিবিলাক অপশক্তি আমাৰ বাই ভনিকৰ ওপৰত চকু ৰাখে তেনেধৰণৰ অপশক্তিবিলাকো আমি সকলোৱে মিলি পেলাই মষিমূৰ কৰিব লাগিব কিন্তু আৰু এইকাৰণে আমি সকলোৱে এনেধৰণৰ বিষয়বিলাকৰ কাৰণে কিন্তু আমি এক হৈ পেলাই আমি কাম কৰিব লাগিব বুলি মই মই কামনা কৰোঁ আৰু নিশ্চিতভাৱে এই শক্তিবিলাক কোনো কাৰণতে বাচি নাযাব আজি যথেষ্ট সষ্টম আমাৰ পুলিচ বিভাগ তো গতিকে মই আশা কৰিছোঁ যে ঢিঙত লগত যিসকল শক্তি এই অপকৰ্মৰ লগত জড়িত আছে মই ভাবিছোঁ যে খুব কম সময়ৰ ভিতৰত তেওঁলোকে ক্ৰয় হ'ব আৰু তেওঁলোকৰ ওপৰত উপযুক্ত কঠোৰত কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব আৰু এইটো কথা মই ক'ব বিচাৰিম যে যদিহে সঁচাকৈ আজি যিদৰে আমি আলোচনা কৰিছোঁ আমাৰ বাইদেউসকলে যিদৰে কথাটো কৈছে যে আমাৰ অচিজনে যদি সঁচাকেই তেওঁ অগ্ৰাহ্য কৰিছে তেওঁ এজাহাৰখন ল'বৰ কাৰণে এইটো যদি সত্যসতা আছে তেতিয়াহ'লে নিশ্চিতভাৱে আৰক্ষী অধীক্ষকে সেই অচিজনৰ ওপৰত নিশ্চিতভাৱে বিহিত ব্যৱস্থা ল'ব বুলি মই আশা কৰোঁ কাৰণ এনেকৈ কোনো কাৰণতে হ'ব নালাগে কোনোবাই এটা অসুবিধাৰ মাজত কিবা এটা অসুবিধাত পৰি পেলাই যেতিয়া তেওঁ থানালৈ যাব আৰু থানাই যেতিয়া তেওঁক সহযোগিতা নকৰে এইটো অতি দুৰ্ভাগ্যজনক কথা হ'ব কাৰণ আমাৰ নিৰাপত্তাৰ কথাটোৰ কাৰণে প্ৰথমে আমি থানালৈকে যাব লাগিব আৰু এইটো কথা নিৰ্দেশনা আছে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বাৰে বাৰে কৈছে যে যিকোনো ভৰি চেণ্ডেল নথকা মানুহ এজন যদি থানাত যায় তেওঁক ভালকৈ বহাই পানী এগিলাচ দি পেলাই তেওঁৰ দুখৰ কথাখিনি শুনিব লাগিব আৰু তেওঁৰ এজাহাৰখন গ্ৰহণ কৰিব লাগিব আৰু সঠিক ব্যৱস্থা তেওঁ ল'ব লাগিব তো গতিকে এনেকৈ নিৰ্দেশনা নিশ্চিতভাৱে আছে আৰু মই ভাবোঁ যে আৰক্ষী অধীক্ষক ডাঙৰীয়াই এই বিষয়টো অতি গুৰুত্ব সহকাৰে লৈ পেলাই যাতে এইটো প্ৰমাণ কৰক যে অতি শীঘ্ৰে যিমানকেইজন এনেকৈ অপৰাধী আছে তেওঁলোকে অতি শীঘ্ৰে যাতে আমাৰ পুলিচ প্ৰশাসনৰ হাতত আহি পৰে আহি পৰে এটা গুৰুত্বপূৰ্ণ কথা কিন্তু বাহিনীটোত এতিয়া জি পি সিঙে নেতৃত্ব দি আছে খুব প্ৰএক্টিভ ৰেচপনচিভ আনকি ছ'চিয়েল মিডিয়াত টুইট এটা পালেও তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰে নগাঁৱত আৰক্ষী অধীক্ষক আছে মই ভাবোঁ যে তেওঁ এজন যথেষ্ট যোগ্য অফিচাৰ বহুদিনৰ পৰা মই তেওঁলোকক মানে বাহিনীটোত খুব দক্ষ অফিচাৰ হিচাপে আমি দেখি আহিছোঁ কিন্তু ক'ৰবাত নহয় ক'ৰবাত পুলিচিং ব্যৱস্থাটোত কেৰণ আছে নেকি যেনেকৈ এই কথাটো মই ক'লোঁ যে এম টি অফিচৰ পৰা পেট্ৰল ডিজেল নাপায় ওচিসকলৰ লগত কথা বতৰা পাতোঁ মই প্ৰায়ে যাওঁ আৰু আমাৰতো বিষয়াসকলৰ লগত ভাল বিপদে আপদে আমিও থানাখনতেই মাতটো নিওঁ নিশা ঘূৰি ফুৰোঁ যেতিয়া বাটে পথে পালেতো প্ৰথমতে থানাখনতেই প্ৰথমতে মাতটো দিব লাগে বা থানালৈকে ফোন এটা কৰোঁ মোৰ ব্যক্তিগত অভিজ্ঞতা আছে কিন্তু তেওঁলোকে এই তেলটোল নিদিয়া কথা আমুক কথা এইবোৰ কথাও কিন্তু বিপদজনক কথা ফলত পেট্ৰলিংটো একদম বন্ধ হৈ গৈছে আপোনালোকে হয়তো কিমান অনুভৱ কৰিছে নাজানো কিন্তু খুন্দা ডাঙৰে পেট্ৰলিংটো নাইট পেট্ৰলিংটো মানে একেবাৰে নাইকিয়া নিচিনা হৈ গৈছে এটা সময়ত আমি দেখিছিলোঁ আমাৰ এতিয়া ইমান যদি আমি কামাণ্ডোজ কৰিলোঁ আমি ইমানখিনি বেটেলিয়ান ল'লোঁ তেওঁলোক কেলৈ বহি থাকিব লাগে অলপ নিশা চিহা অলপ মানুহক গোটেইখিনি মানুহকে ডিউটি দিব নালাগে এটা পাৰ্চেণ্ট তেজকণ্ডটো ৰাতি মটৰ চাইকেল পেট্ৰলিং গাড়ীৰে পেট্ৰলিং বিভিন্ন পইণ্ট কিছুমানত দিয়া দিয়াৰ উচিতো আছে একদম মানে আমি শান্তিৰ স্বৰ্গত বাস কৰিছোঁ বুলি যদি ভাবি লৈছিলে ভুল হ'ব কাৰণ কেইদিনমানৰ পৰা মই কিছু গাঁও চহৰৰ সৰু সুৰা অপৰাধ বিশেষকৈ গুৱাহাটীত মধ্য অসমৰ কিছুমান ঠাইত শুনি আছোঁ গুৱাহাটীত প্ৰতিদিনেই ৰাতিপুৱা খালী ঘৰ এটা আছিল ডকাইটি হ'ল মহিলাগৰাকীয়ে ৰাতিপুৱা খোজকাঢ়িবলৈ গৈছিল চেণ্ডাল লৈ গ'ল বেংকত টকা থ'বলৈ লৈ গৈছিল পইচাখিনি লৈ গ'ল এই ধৰণৰ ঘটনা আছে ক'ৰবাত ক'ৰবাত ডাঙৰ ঘটনা ডাঙৰ ডাঙৰ অপৰাধ হওক প্ৰায়ৰিটি ৰোধতে সৰু সৰু অপৰাধ মানে থাকি গৈছে নেকি এইটো এটা ডাঙৰ প্ৰশ্ন নাই হয় আপুনি যিটো কৈছে পেট্ৰলিঙৰ কথাটো এইটো চৰকাৰে মানে অলপ ব্যৱস্থা লোৱা উচিত পেট্ৰলিঙৰ পেট্ৰল ডিজেলৰ হিচাপত বঢ়াব লাগে আৰু আপোনাৰ পেট্ৰল ডিজেলৰ যদি কোনো কেলেংকাৰী হৈ আছে থানা লেভেলত সেইটো তদন্ত কৰিব লাগে আৰু এটা কথা আপুনি আগৰবাৰ কওঁতে কৈছিলে যে ইলেকশ্যনৰ সময়ত যি ধৰণে মানে আৰক্ষী তৎপৰ হয় খুব আছিলে সেই বাহিনীখিনিতো এতিয়াও আছে গতিকে তেওঁলোকক তৎপৰতাৰে কাৰ্যত নিয়োগ কৰাৰ কাৰণে চৰকাৰে ব্যৱস্থা ল'ব লাগে আৰু এটা কথা যে আমাৰ এটুৱা মুণ্ডা দাই কৈছিলে যে পুলিচ ডালে ডালে চোৰ পাতে পাতে তো সেই পাতে পাতে কেনেকৈ যাব নোৱাৰ নোৱাৰিব চোৰে বা যিখিনি ক্ৰিমিনেল তেওঁলোকে কি কি পন্থাত পুলিচক বাইপাছ কৰিব পাৰে তাৰ কাৰণে প্ৰপাৰ ট্ৰেইনিং আমি পুলিচক দিব লাগিব দি পেলাই আগবাঢ়িব লাগিব আৰু এফ আই আৰ ৰেজিষ্ট্ৰেশ্যনৰ ক্ষেত্ৰত মানে আমাৰ ক্ৰাইম ৰেট কম দেখুৱাব লাগে বুলি চৰকাৰে তেনেকুৱা এটা মানে মনোভাৱ লোৱাৰ এটা মানে যিটো টেণ্ডেঞ্চি দেখা যায় সেইটো বন্ধ হ'ব লাগে জেনুৱ প্ৰতিটো ক্ষেত্ৰতে বিশেষকৈ নাৰীৰ ক্ষেত্ৰত এফ আই আৰ ৰেজিষ্ট্ৰেশ্যনত মানে কোনো ধৰণৰ মানে অৱহেলা আৰ এফ আই নল'লে নলাব নেকি আমিতো অহা বছৰ পৰিসংখ্যা দেখিলে এতিয়া গমেই পাই যাম মানুহে ইণ্টাৰনেট জনা হৈছে কাৰণ মানে মধ্য অসমত কিছুমান বৰ আজব ঘটনা ঘটিছে মানে ঘটি আহিছে মই নিজে মধ্য অসমৰ পৰা সাংবাদিকতা কৰিছিলো এটা সময়ত মানুহে নাজানে চাগৈ যে লামডিঙলৈ যোৱা ৰাস্তাটো চাৰিটা বজাত বাঁহৰ ডাঙ কাঠৰ ডাঙ এডাল বান্ধি পেলাই চব গাড়ী বন্ধ কৰি পাঁচটা বজালৈকে গাড়ী যাব নোৱাৰে এইখন মধ্য অসমত আজিৰ পৰা পোন্ধৰ বিশ বছৰ আগৰ ঘটনা বহুত পুৰণা ঘটনা নহয় কামতে এটুকুৰা ঠাই আছিল সেইটোকাৰ ঠাইত সন্ধিয়াৰ পৰা কোনো মানুহ নাযায় নগাঁৱত ঢিঙৰ ৰাস্তাটোত ৰাতি মানে কিবা তাঁৰ বান্ধি থয় এনেকুৱা ধৰণৰ ঘটনা হোৱাৰ পৰা আজি কিছু পৰিস্থিতি উন্নত হৈছে আৰু যোৱা দহ বছৰতো আইন শৃংখলাজনিত পৰিস্থিতি দহ বাৰ বছৰত কিছু উন্নত হৈছে কিন্তু এতিয়াও ক'ৰবাত নহয় ক'ৰবাত তেনেকুৱা ঘটনা এটা হৈছে কাৰণ ক'বলৈ বেয়া লাগে অলপতে মই সেই ঢিঙৰে ভিতৰত টুকটুকি বজাৰৰ ওচৰত এজন মানুহক লগ পাব গ'লোঁ তেওঁ ঘৰত গ'লোঁ তেওঁক মোক ক'লে যে মছজিদত নামাজ পৰিব গৈছে সন্ধিয়া সময় মই মছজিদৰ সন্মুখলৈকে গ'লোঁ আৰু ৰৈ আছোঁ মজিদৰ সন্মুখত এটা সময়ত মানুহ আহিল ইমামো আহিল মোক চিনি পালে গতিকে তেওঁলোকে কথা পাতিলে মোৰ লগতে কথা পাতিব পাতি দেৰি হ'ল এটা সময়ত একদম বয়োজ্যেষ্ঠ বয়সস্থ মানুহ ইমামজন মোক ওচৰ চাপে আহিলে মোক ক'লে যে আদিত্য আপুনি কথা এটা কওঁ বেয়া নাপাব মোলৈ কওক কৈছে আপুনি মানে ওলাই দিয়ক ইয়াৰ পৰা আৰু আমি ল'ৰা দুটাক কৈ দিছোঁ আপোনাক আগবঢ়াই দিব মোক বোলো মোৰ এনেকুৱা অৱস্থা হোৱা নাই যে ইয়াৰ পৰা মই মানে যাব ওলাই যাব নোৱাৰিম বা আপুনি মোক দুটা ল'ৰা দি পেলাই উলিয়াই দিব পাৰিব আৰু মোক কৈছোঁ মোকতো চিনি পায় নগাঁও জিলাৰ বেছিভাগ ঠাইতে কৈছে নহয় কোনোবাই চিনি অচিনাকি মানুহ এটাইও যদি গণ্ডগোল এটা কৰিব পাৰে সেই ভয়টো ক'ৰবাত নহয় ক'ৰবাত এতিয়াও আছে কিন্তু কমা নহয় ক্ৰাইম ক'ৰবাত ক্ৰিমিনেল এনেকুৱা ধৰণৰ এটা উপস্থিতি আছে পাৰ্থক চাওক এটা কথা মানে খুব হেৰি কৰিব লাগিব কি ছেক্সুৱেল হেৰাছমেণ্ট আৰু ৰেপ মই অকণমান লিগেল টাৰ্মছত কৈছোঁ হেৰেচমেণ্টটো মানে যিটো ছেকশ্যন থ্ৰী ফিফটি ফ'ৰ সেই ছেকশ্যনটো কাইলৈ কোনোবাগৰাকী নতুন ছেকশ্যনত নে নহয় নহয় মই পুৰণা কথা কৈ আছোঁ গতিকে কোনোবাগৰাকী মহিলাই গৈ থানাখনত ক'লেই তাত মানে প্ৰাইভেট ফিচি নালাগে আপোনাক এৰেষ্টেই কৰিব সেইটো কাৰণে পিছতহে প্ৰমাণ হ'ব কি হয় কি নহয় কিন্তু ৰেপটোৰ ক্ষেত্ৰত বেলেগ মেডিকেল হয় তাতে গোটেই কথাখিনি চালি জাৰি গৈ পেলাই হয় যিটো বিগাৰ ক্ৰাইম তে এই থ্ৰী ফিফটি ফ'ৰটো বৰ ডাইচিছ একচন কেতিয়াবা কেতিয়াবা গম পোৱা যায় পিছত মানুহজনীয়ে ভুলকৈ একুইজিশ্যন হৈছে কিন্তু এই ঢিঙৰ যিটো ঘটনা ঢিঙৰ ঘটনাটোত এনেকুৱা এটা কথা কি ইয়াত পুলিচৰ ক'ৰবাত নে ক'ৰবাত গাফিলতি আছে বুলি এটা সন্দেহ আহি পৰিছে আৰু যেনেকৈ অলপ আগতে মই ক'লোঁ আজিকালি থানাৰ নম্বৰবিলাক নোহোৱা হৈছে আপুনি কৈছে পেট্ৰলিংবিলাক নোহোৱা হৈছে ঠিক তেনেকৈ মই এটা এক্সাম্পল আমাৰ জামুগুৰি ঘাটৰ নদোৱা সমষ্টিত আমাৰ চুকীঘাটৰ নতুন দলং এখন হ'ল খুব মাজতে গৰু চুৰ হৈছিলে তেতিয়া এছ পি আছিলে সুশান্ত বিশ্ব শৰ্মা ডাঙৰীয়া মই ৰিকুৱেষ্ট কৰিলো বহুতে ৰিকুৱেষ্ট কৰিলে তাতে আমাৰ চকীঘাটত এখন আউটপ'ষ্ট এটা দিলে আউটপ'ষ্ট মানে গিফ্ট মানুহ কেইজনমান দিলে তেতিয়াৰ পৰা অলপ ঘটনাটো ৰখিলে এতিয়া ইলেকশ্যনৰ সময়ত এইটো ফৰ্চ লগা হ'ল নেকি এতিয়া আকৌ তাতে সেইটো উইড্ৰ হৈ গ'ল ইলেকশ্যনৰ সময়তে গতিকে এই কথাবিলাক মানে আউটপোষ্টৰ চিষ্টেমটো আগতে সৰু সৰু কিছুমান আউটপোষ্ট আছিল সেই বস্তুবোৰ হয়তো ক'ৰবাত নোহোৱা হৈছে এতিয়া নতুনকে কিবা নিয়ম থাকিব পাৰে মই ভাবো এই সৰু সৰু পোষ্ট বিলাক আমাৰ দিয়াটো খুব দৰকাৰ পাঁচজনে পুলিচ বিষয়ে থাকক লাগিলে ছাব ইনস্পেক্টৰ লেভেলৰ পুলিচ অফিচাৰে তাতে থাকক বা এচিষ্টেণ্ট চাব ইনস্পেক্টৰ লেভেলৰে থাকক কিন্তু তাতে মানুহখিনি এটা সুৰক্ষিত ফিল কৰে পুলিচক দেখিলে ৰাতি দুটা বজাত যদি আমি বন্দুক লৈ থকা মানুহ এজন ৰাস্তাত দেখোঁ আমি বিচাৰোঁ সেই মানুহজন পুলিচৰ বিষয়ে হওক বেলেগ নহওক বেলেগ নকৰিত নহওক পুলিচৰ ওপৰত ৰাইজৰ এতিয়াও আস্থা আছে বিশ্বাস আছে আৰু মই ভাবোঁ প্ৰত্যেক মানুহৰে সেই আস্থা বিশ্বাসটো সেই বিশ্বাসটো ক'ৰবাত নকৰোঁ বাট পুলিচে ৰাখিব কিন্তু সৰু ক্ৰাইমৰ ক্ষেত্ৰত মই ডেট পুলিচ ষ্টেচন বুলি সেইখনক সময় সৰু ক্ৰাইমৰ ক্ষেত্ৰত মোৰ যিটো মন্তব্য মই কৰিছো সেইটোতে মই আছো যে অসমৰ প্ৰায়ভাগ মানে অপৰাধ য'ত বেছি সেইবোৰ ঠাইত কিন্তু সৰু ঘটনা

স্বাগতম জনাইছোঁ বিৰতিৰ পিছত প্ৰাইম টিভিয়েট চৰ্চা কৰি আছোঁ ঢিঙৰ দুৰ্ভাগ্যজনক ঘটনা আৰু সৰু সুৰা অপৰাধলৈ আৰক্ষীয়ে সময় উলিয়াব পৰা নাই এনে মজলীয়া অপৰাধীৰ পিছে পিছে দৌৰোতে ডাঙৰ আৰু সৰু দুবিধ অপৰাধীয়ে সাৰি গৈছে এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন উপস্থাপন হৈছে ঢিঙৰ বিষয়টো অত্যন্ত স্পৰ্শকাতৰ গতিকে সংখ্যা নকওঁ কিন্তু দুই এটা হ'লেও যে নাৰী নিৰ্যাতন ডকাইদিৰ লগতে ঘটনা সংঘটিত হৈছে আৰু এক নতুন ধৰণৰ অপৰাধ আহিছে এইটো এটা খাটাং আৰু এই ঘটনাটোক লৈ উদ্বিগ্নতা হৈছে কাৰণ ভালেমান দিনৰ পৰা এনেধৰণৰ ঘটনা হৈছে গুৱাহাটী মহানগৰীখনত বাসিন্দাসকলে জানে হয়তো এইটো চৰকাৰীভাৱে কিছু কথা হয়তো অস্বীকাৰ কৰিব অগ্ৰাহ্য কৰিব কিন্তু অৰ্থসকলে নিজে গম পাব নিজৰ এলেকাটোত চুবুৰীটোত আশে পাশে মিতিৰে কুটুমে কেনেধৰণে চুৰি ডকাই দি মানে হাঁহ দুটা নিয়াৰ পৰা উজনি অসমত মই আনকি সঞ্জয় কিষাণ ডাঙৰে জানিবই মই দুই এটা পৰিয়াল এনেকুৱাও দেখিছোঁ ড্ৰয়িং ৰুমত ৰাতি হ'লে চোফাযোৰ আঁতৰাই পেলাই গৰুৰ বান্ধি থয় ৰাতিপুৱা আকৌ গৰু উলিয়াই দিয়ে একদম মিছা কথা নহয় গৰু ছাগলী ড্ৰয়িং ৰুমত বান্ধিবলগীয়া অৱস্থাও হয় গতিকে এইবোৰ কথা অলপ গুৰুত্ব দিব লাগিব পেট্ৰল ডিজেলো নাই দিয়া অচিসকলক গালি পাৰি থাকিলেও নহ'ব সকলো সময়তে আৰু অচিৰিসকলে যে গাড়ীখন চলায় তেওঁলোকেনো ক'ৰ পৰা তেল ভৰাই গতিকে এনেকুৱা প্ৰশ্নও কেতিয়াবা উদয় হয় সকলো ভাবি চিন্তি ক'ব লাগিব আজু চাও ডাঙৰীয়া অঁ এইটো মুণ্ডা ডাঙৰীয়া ক্ষমা কৰিব আচ্ছা নাই একো কথা নাই বাৰু এই মাননীয় মন্ত্ৰী মহোদয় আৰু আমাৰ বিজেপি এক্সপাৰ্ট পাৰ্চন ভূঞা ভাই তেওঁলোকে দুয়োটা বৰ সুন্দৰ কথা ক'ব বিচাৰিছে যে আমাৰ অসমত এতিয়া আগৰ তুলনাত ক্ৰাইম ৰেট কমকি হৈছে আমাৰ বাটেন ডাঙৰীয়াও এই কথাটোত হেৰিটো দিছে যে ক্ৰাইম ৰেটটো যদি এই এজাহাৰ হেৰি নকৰাকৈ কমতি হৈছে বুলি ধৰি লোৱা হৈছে তেতিয়াহ'লে কিন্তু আমাৰ এইটো চৰকাৰৰ কাৰণে যথেষ্টখিনি ভুল নিৰ্দেশনা গৈছে আমি চৰকাৰক সহায় কৰিবলৈ বিচাৰিছোঁ আমি কিছু দুখ ক্ৰুটিবিলাক আমি সমালোচনা কৰাটো আৰু ৰাস্তা দেখাই দিয়াটো আমাৰ দায়িত্ব আৰু সেইটো কাৰণে তেওঁলোকে ভাল পাওক বেয়া পাওক কিন্তু আমি এইটোক ক'ব লাগিব এতিয়া আমাৰ এই এতিয়া স্প্ৰে গেং ওলাইছে আমাৰ চিলনী চোৰ ওলাইছে গৰু চোৰ ওলাইছে গাড়ী মটৰ চাইকেল চুৰ ওলাইছে নাৰ নাৰী নিৰ্যাতনকাৰী ওলাইছে এইবিলাকক কণ্ট্ৰ'ল কৰাটো দিনক দিনে কণ্ট্ৰল কৰাতকৈ বাঢ়ি গৈছে ন' ডাউট বহুত এনেকুৱা ধৰণৰ কেছ ওলাইছে এই ড্ৰাগছ মাফিয়াবিলাকক ধৰিছে কিবা হেৰি ধৰিছে গাড়ী চোৰক ধৰিছে আমি থেংকছ দিছোঁ ধন্যবাদ জনাইছোঁ কিন্তু ইয়াৰ লগে লগে এই সৰু সুৰা বুলি আপুনি যিটো বাৰে বাৰে উল্লেখ কৰিব বিচাৰিছে এইবিলাকৰ পৰাইতো ডাঙৰ চুৰ হয় এই চোৰবিলাককে আৰম্ভণিতে কণ্ট্ৰল কৰাটো ইয়াত কেৱল পুলিচক এই পেট্ৰল ডিজেল নিদিয়াৰ কথাটোৱে নহয় মোৰ সমষ্টিৰ কথাটো মই কৈছোঁ টিংখং থানাটো আমাৰ পোন্ধৰ কিলোমিটাৰ পূবে পশ্চিমে আৰু উত্তৰ দক্ষিণে পোন্ধৰ কিলোমিটাৰ এইটোৰ কাৰণে ইমান ডাঙৰ এৰিয়াত তেওঁলোকৰ যিটো চিপাহী থাকিব লাগে যিটো তেওঁলোকৰ হেৰিটো মানুহ থাকিব লাগে সেই অনুপাতে তেওঁলোকৰ হেৰিটো চিপাহী কম্পি এক দুই নম্বৰ কথা তেওঁলোকৰ কাৰণে আমাৰ চৰকাৰৰ দিনত আমি এই দুলীয়াজানৰ পৰা নাহৰকটীয়া হৈ চিধা চিধি মৰাংলৈ যোৱা ধমন চাৰিআলিত আমি এটা আউটপ'ষ্টৰ ব্যৱস্থা কৰিবলৈ কৈছিলোঁ আমাৰ মাননীয় মন্ত্ৰী বিমল বৰা ডাঙৰীয়াৰ ঘৰৰ কাষত এই নেশ্যনেল হাইৱে ফিফটি ওৱান এ যিটো ৰাস্তা বনালে এই নাগালেণ্ড অৰুণাচল এই ৰাস্তাটো দি মটৰ চাইকেল গাড়ী চোৰৰ সংখ্যা বাঢ়ি যোৱাৰ কাৰণে তাত আউটপোষ্টৰ কথা কোৱা হৈছিলে আমাৰ দিনত হয় পাঁচটা পুলিচ তাত ৰাখি কিনে হেৰি কৰিছিলে ঠিকে আছে কিন্তু এতিয়া এই চৰকাৰ অহাৰ পাছত এইকেইটা বন্ধ কৰিলে

আৰক্ষীৰ চাউনিকক আজি আৰক্ষী কোৱাৰ্টাৰবিলাকৰ জৰাজীৰ্ণ অৱস্থা গেলা বোকা সা সুবিধা কিন্তু তেনেধৰণে দিব পৰা নাই যেনেধৰণে দিব লাগে যদিও পুলিচ আধুনিকীকৰণ কৰা হৈছে বুলি কোৱা হৈছে দুটামান বন্ধুক কিনিছে সেইটো বেলেগ কথা কিন্তু পুলিচ বা তেওঁলোকৰ যিবিলাক অন্যান্য আৰক্ষী চাউনি আৰক্ষী কোৱাৰ্টাৰ এইবিলাক যথেষ্ট আজিৰ তাৰিখতো জৰাজীৰ্ণ অৱস্থাত আছে সেই কথাটো আমি ক'বই লাগিব অন্যহাতে অসম আৰক্ষীয়ে অত্যন্ত চোৰাংচোৱা অত্যন্ত শক্তিশালী তেওঁলোকে যদি ইচ্ছা কৰে একেদিনাই চোৰো ধৰিব পাৰে একেদিনাই ধৰ্ষণকাৰীও ধৰিব পাৰে একেদিনাই কীটনাইপাৰকো ধৰিব পাৰে একেদিনাই তেওঁলোকে ড্ৰাগছ মাৰপিয়াকো ধৰিব পাৰে ক'ৰবাত নহয় ক'ৰবাত অৱহেলা কৰে একাংশ পুলিচে সেইকাৰণে এনেধৰণৰ ঘটনা আৰু এটা সমস্যা হৈছে সোনকালে বেল পাই যায় অঁ সেই কথাটোতো হয়েই অসম আৰক্ষীৰিটিৰ ওপৰতো কোনো ডাউট নাই তেওঁলোকে কাম কৰি আছে যিটো কাৰণে যোৱা তিনি বছৰ ৰাজ্যখনত এটা স্বাভাৱিক অৱস্থা ঘূৰাই অনাৰ ক্ষেত্ৰত পুলিচো অৰিহণা আছে মুখ্যমন্ত্ৰী ইয়াত মন্ত্ৰণা আছে যাৰ কাৰণে এটা আমি ধুনীয়া পৰিৱেশ পাওঁ মানুহৰ জীৱন সম্পত্তি নিৰাপত্তা হৈছে এতিয়া এটা আতংক পৰিৱেশ নাইকিয়া হৈছে এটা শান্তিৰ পৰিৱেশ বিৰাজ কৰিছে ইমান এখন ডাঙৰ ৰাজ্য তেনেকুৱা দুই এটা বিক্ষিপ্ত ঘটনা হৈ থাকিব আৰু ক'ৰবাত কাৰোবাৰ নেক্সিডেঞ্চ থাকিব তাৰ কাৰণে চৰকাৰে ব্যৱস্থা ল'ব আইন কোনো হাতত তুলি ল'ব নোৱাৰে লাগিলে পইচা বাজেটত বেলেগকে চেংচন দিব লাগে কি বোলো সংস্থাপনো হল সংস্থাপন আপোনালোকে ভাল দৰমহা এটা দিলে লৰা

এটা কথা কৈছো যে আমাৰ ভূঞা ডাঙৰীয়াই যে ক'লে দুই এটা ঘটনা দুই এটা ঘটনা নহয় যথেষ্ট সংখ্যক সৰু সুৰা এইটো আমি মানি লোৱাই ভাল আৰু পুলিচৰ সংখ্যা অলপ কম আছে এইটো সঁচা যথেষ্ট সংখ্যক পুলিচ নিযুক্তি নিদিয়াৰ আগলৈকে আমি ৰিজাৰ্ভ বেটেলিয়ান বা যিখিনি আছে এটা সময়ত সাধাৰণৰ সৈতে সম্পৰ্ক আছে হয় আছে হয় আৰু এইটো কথাও চাব লাগিব পুলিচৰ না চিফ্ট আছে না চুটি আছে গালি পাৰোতে পুলিচকে পাৰো কষ্টই মষ্টই কিন্তু কামো কৰি থাকে আৰু যথেষ্ট অসম আৰক্ষীত ভাল অফিচাৰো আছে নহ'লে এই আলফা বিৰুদ্ধে এইখন যুঁজত এন ডি এ পি এইবোৰ এইখন যুঁজত ইমান যে অসমত সম্ভৱো নাছিল আজি যিটো পৰিস্থিতি সেইটো গতিকে সেইও ক্ৰেডিটো পাব কিন্তু সৰু সৰু অপৰাধবোৰ আৰু এই নাৰীৰ বিৰুদ্ধে ডাঙৰ ডাঙৰ ঘটনাবোৰক সৰু বুলি নসজাব আৰু সৰু সৰুবোৰ গুৰুত্ব দিব মন্ত্ৰী ডাঙৰীয়া অঁ নিশ্চিতভাৱে মই আপোনাক ধন্যবাদ জনাইছোঁ যে বিশেষ এটা আলোচনা আপুনি আজি আয়োজন কৰিলে মই ভাবোঁ যে নিশ্চিতভাৱে সকলোৰে কৰ্ডিনেশ্যন কমিটিবিলাক ইতিমধ্যে আছে যদিও হয়তো ক'ৰবাত দুৰ্বল হৈ আছে যাৰ কাৰণে পুলিচৰ লগত যিটো সম্পৰ্ক শক্তিশালী হ'ব লাগিছিলে ক'ৰবাত দুৰ্বল হৈ আছে তাৰ কাৰণে আমি সকলোৱে পুনৰ সক্ৰিয় হৈ পেলাই একেলগতে থানাৰ লগত আমি সকলোৱে কাম কৰিব লাগিব আৰু নিশ্চিতভাৱে যোৱা দিনবিলাকতকৈ আমাৰ চৰকাৰ অহাৰ পাছত যথেষ্ট থানাবিলাকৰ উন্নতি কৰা হৈছে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া কেইবাটাও এছ পি সকলৰ মানে কনফাৰেন্স পাতি পেলাই তেওঁলোকৰ লগত পুংখানুপুংখানুভাৱে বিষয়বিলাক আলোচনা কৰিছে এয়াই উদ্দেশ্য যে আমাৰ কোনো ধৰণৰ ক'তো তেনেধৰণৰ মানুহ হাৰাশাস্তি হ'ব নোৱাৰে তো গতিকে আজি নিজৰ এটা উদাহৰণ দিওঁ অলপতে মই এখন ডাঙৰ গভীৰ ফৰেষ্টৰ মাজেৰে ৰাতি গাড়ী চলাই যাবলগীয়া হ'ল দেৰিকৈ মোক তাৰপিছত সেই ফৰেষ্ট সোমোৱাৰ আগে আগে দুই এজনে ফোন কৰি ক'লে যে ৰাতি ডকাই দিয়ে হয় আৰু ক'লে যে আপুনি অকলে আহিব নালাগে তে মই নিজে ড্ৰাইভ কৰি আছিলোঁ মোৰ এতিয়া বিপদ হৈ গ'ল তৎক্ষণাত মই থানাৰ অচিজনক ফোন কৰিলোঁ বোলে দাদা পেট্ৰলিং গাড়ীখন আমুক ঠাইটুকুৰাত আছেই আপুনি গৈ ৰক গাড়ীখন আগে আগে যাব পেট্ৰলিং কৰিয়ে আছে পিছে পিছে যাব ত' মই গৈ পালোঁ গাড়ীখনে পেট্ৰলিং দি আছিলে তাৰপিছত হয়তো ফোন কৰিলে তেওঁলোকে ক'লে তেওঁলোকে গাঁওখনত পেট্ৰলিং দি আছে মোকে আগে আগে পাৰ কৰি নি তাৰপিছত তেওঁ ক'লে আপোনালোকে আমাক ক'লে বৰ ডা ভাল কাম কৰিলে ডাঙৰ হাতী জাক এটা ওলাই আছিল ফৰেষ্টখনত মানে আপুনি ফচি গ'ল হলে ব'লক আমি পেট্ৰলিং দি সেইফালে গৈ আছো লৈ দিয়ক গতিকে কামো কৰি আছে কিন্তু এই নগাঁও জিলা মৰিগাঁও জিলাত কেইটামান ঘটনা আৰু গুৱাহাটী মহানগৰীতো হয় মন্ত্ৰী তাৰমানে কষ্ট কৰিছে পুলিচে কষ্ট নকৰা নহয় তেওঁলোকে যথেষ্ট সঠিক কামেই কৰি আছে কিন্তু মই ভাবোঁ যে এই কেইটামান ঘটনাই নিশ্চিতভাৱে আমাক চিন্তিত কৰিছে আৰু মই ভাবোঁ যে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে শীঘ্ৰে শক্তিশালী মই ভাবোঁ যে এটা তদন্তৰ দল পঠক কিন্তু ঘটনাটো কিমান ডাঙৰ মই সেইকাৰণে সংখ্যা কোৱাৰ পৰা বিৰত আছোঁ কিমান বলাৎকাৰ বা কিমান মন লেচেচন কিন্তু কেইবাটাও ঘটনা হৈছে গতিকে মুখ্যমন্ত্ৰী ডাঙৰে গুৰুত্ব দিব তদন্তকাৰী দল পঠাব ভালকৈ চাওক আৰু এনেধৰণৰ ঘটনা নহওক আৰু সৰু সুৰা অপৰাধ বুলি এৰি নিদিব কাৰণ সৰু অপৰাধীক এওঁতে এওঁতে অপৰাধী ডাঙৰ কাৰখানা এটা অসমত গঢ় লৈ উঠিছে এই কথাটো আৰক্ষীকৈ এবাৰ বিষয়বীয়াসকলক শীৰ্ষ বিষয়বীয়াসকলক মনত ৰাখিবলৈ অনুৰোধ জনালোঁ আৰু অনুষ্ঠানত সময় দিব